হেল্ল' এভৰি ওৱান মই প্ৰিয়ামী গগৈ মোৰ অন্য টিভিডালৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মাঘ বিহু বা ভোগালী বিহুৰ ওপৰত এখন সৰু ৰচনা আৰু কিছুদিনৰ পৰা মোৰ গাটো ভাল নহয় জ্বৰ চৰ্দি হৈ আছে সেইবাবে কিছুমান শব্দ ভালকৈ উচ্চাৰণ কৰিব পৰা নাই আৰু ভিডিঅ'টোত যদি কতে ক'ৰবাত ভুল হয় তেন্তে ক্ষমা কৰি দিব তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভণি বিহু অসমীয়াৰ জাতীয় উৎসৱ বিহু অসমীয়াৰ আয়ুসৰেখা বিহু অসমীয়াৰ চিনাকী অসমীয়াৰ আৱেগ জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে বিহু উদযাপন কৰিব পৰাৰ বাবেই বিহুক লোক সংস্কৃতিৰ দাপোন তথা অসমীয়া সংস্কৃতিৰ শ্ৰেষ্ঠতম সম্পদ বুলি অভিহিত কৰা হয় মনৰ ফুৰ্ত্তি প্ৰকাশ কৰে নৃত্য গীত মাতেৰে অসমীয়াই বিহু পালন কৰি একতাৰ এনাজৰীডাল শক্তিশালী কৰি ৰাখিছে জাতিটোৰ ঐতিহ্য বহন কৰা বিহু প্ৰধানতে তিনি প্ৰকাৰ বহাগ বিহু বা ৰঙালী বিহু কাতি বিহু বা কঙালী বিহু মাঘ বিহু বা ভোগালী বিহু বৰ্ণদাল পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনটোক মাঘ বিহু হিচাপে পালন কৰা হয় বিহুৰ আগৰ দিনটো উৰুকা বোলে এই বিহু পালনৰ আগে আগে ধান খেতি চপাই ভঁৰাল ভৰাই ৰখা হয় এই সময়ত অসমৰ ঘৰতে খোৱা লোৱাৰ নাটনি নাথাকে একেবাৰে দৰিদ্ৰ ঘৰ হলেও এসাঁজ আনন্দ কৰি খোৱাৰ সম্বল থাকে সেইকাৰণে এই বিহুক ভোগালী বিহু বুলিও জনা যায় এই বিহু প্ৰতিঘৰতে গৃহিণীসকলে বহু ৰকমৰ পিঠা পনা বনায় আন আন চিৰাপিঠা ভোগ্য বস্তুৰ উপৰি চুগা পিঠা এই বিহুৰ এটা বৈশিষ্ট বা ভেলা ঘৰ বা ঢেৰাঘৰ মাঘ বিহুৰ বৈশিষ্ট কেইদিনমানৰ আগৰ পৰা গাঁৱৰ ডেকা লৰাসকলে পথাৰৰ দৰা কটাত ব্যস্ত হৈ পৰে এই দৰাৰে বিভিন্ন ধৰণে ভেলাঘৰ সাজি উৰুকাৰ দেখা পৰিয়াল তথা বন্ধুবৰ্গৰ সৈতে ভেলাঘৰত ভোজ ভাত খায় গাঁৱৰ জীয়ৰী বোৱাৰী বুঢ়া বেঠাসকলেও ৰাজহুৱা ঠাইত বিশেষকৈ নামঘৰতে গোট খাই উৰুকাৰ ভোজ খায় মাঘ বিহুৰ ৰাতিপুৱা পৰম্পৰা অনুসৰি এই ভেলাঘৰ জ্বলাই অগ্নি দেৱতাক প্ৰাৰ্থনা কৰা হয় মাঘ বিহুত অসমৰ কেইটামান বিশেষ অঞ্চলত পৰম্পৰা অব্যাহত ৰাখি বহ যুঁজ কুকুৰা যুঁজ কণী যুঁজ আদি অনুষ্ঠিত কৰা হয় সামৰণি বিহুৱে অসমীয়া সংস্কৃতি সভ্যতাক এক নতুন মাত্ৰা প্ৰদান কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলন ভূমি অসমত বাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীয়ে জাতি ধৰ্ম বৰ্ণৰ নিৰ্বিশেষে অতি উলহ মালহেৰে বিহুৰ লগতে তেওঁলোকৰ উৎসৱো পালন কৰে আজিলৈ ভিডিঅ'টো ইমানেই মাঘ বিহুৰ ওপৰত এই ৰচনাখন কেনেকুৱা লাগিল কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ধন্যবাদ